মংগলদৈত যিটো ঘটনা সংঘটিত হৈছে এইটো অসমৰ সমাজ জীৱনৰ কাৰণে এটা ভয়ংকৰ ভৱিষ্যতৰ ইংগিত বুলি আমি ৰাইজৰ দলে গণ্য কৰিছোঁ। ইমান দিন ধৰি অসমৰ মুখ্যমন্ত্ৰী, অসমৰ বিজেপি নেতাসকল, মন্ত্ৰীসকলক আমি প্ৰচাৰ কৰি থকা দেখিছিলোঁ যে অসমত মুছলমান মৌলবাদী সক্ৰিয় অস্ত্ৰ প্ৰশিক্ষণ লৈছে, তেওঁলোকে তাৰ কাৰণে মছজিদ বা মাদ্ৰাছা তেওঁলোকে তাৰ কাৰণে জগৰীয়া কৰিছিলে, আৰু সেই ঠাইবিলাক মুছলমান মৌলবাদী সংগঠনবিলাকৰ প্ৰশিক্ষণ চলে বুলি ব্যাপক ৰূপত প্ৰচাৰ কৰা আমি দেখিবলৈ পাইছিলোঁ। এতিয়া দেখা গ'ল যে একেবাৰে মংগলদৈ হিন্দুত্ববাদী শক্তি কিছুমানেও মুকলিমূৰীয়াকৈ লোকচক্ষুৰ সন্মুখত এনেকৈ অস্ত্ৰ শস্ত্ৰৰ প্ৰশিক্ষণ লোৱা দেখিবলৈ পোৱা গৈছে। আৰু অস্ত্ৰ শস্ত্ৰৰ প্ৰশিক্ষণ মানে তাত কেৱল ট্ৰেডিশ্যনেল আমাৰ বোলে কোনোবাই কেটেপাৰ প্ৰশিক্ষণ লৈছে, কোনোবাই বোলে ধেনুকাৰৰ প্ৰশিক্ষণ লৈছে, তেনেকুৱাও নহয়। প্ৰশিক্ষণ লৈছে পিষ্টলৰ, প্ৰশিক্ষণ লৈছে বন্দুকৰ, আৰু সেইটো ঘোষণা কৰি, আৰু ঘোষণা এইবুলি কৰিছে যে হিন্দু খাটৰামেহে, আৰু সেইকাৰণে হিন্দুক বচাবৰ কাৰণে এনেকৈ ধৰ্মীয় মৌলবাদী শক্তিবিলাকে তেওঁলোকে সহস্ত্ৰ প্ৰশিক্ষণ, বন্দুক বাৰুদৰ প্ৰশিক্ষণ লোৱাৰ কথাটো অপেনলি ঘোষণা কৰি স্কুলৰ কেম্পাছৰ ভিতৰত এনেকৈ আমি প্ৰশিক্ষণ লোৱা দেখিবলৈ পালোঁ। আগতে শুনি আছিলোঁ যে লুকাই চুৰ কৰি আৰ এছ এছৰ মানুহবিলাকে অস্ত্ৰ প্ৰশিক্ষণ লয়। আমি শুনি আছিলোঁ বিজেপিৰ লগত যুক্ত থকা আৰ এছ এছ, বজৰং দল, অন্যান্য কিবাকিবি শক্তিবিলাকে, এনেকুৱা যিবিলাক মৌলবাদী শক্তি আছে, এই মৌলবাদী শক্তিবিলাকে তেওঁলোকে লুকাই চুৰ কৰে, অস্ত্ৰ শস্ত্ৰৰ প্ৰশিক্ষণ লয়, আৰু তেওঁলোকে বিভিন্ন ধৰণৰ সাম্প্ৰদায়িক সংঘাতবিলাক লগাবৰ কাৰণে সাম্প্ৰদায়িক সংঘৰ্ষবিলাকত তেওঁলোক জড়িত হৈ পৰে। এতিয়া অতি স্পষ্টকৈ মুকলিমূৰীয়াকৈ ঘোষণা দি ৰাজহুৱা শোভাযাত্ৰা কৰি আৰু ৰাজহুৱাকৈ প্ৰদৰ্শন কৰি তেওঁলোকে দেখুৱাই দিলে যে অসমত হিন্দু মৌলবাদী শক্তিয়ে বন্দুকৰ প্ৰশিক্ষণ মুকলিমূৰীয়াকৈ লৈ আছে। ক'ত লৈ আছে? বিদ্যালয় কেম্পাছৰ ভিতৰত। ক'ত লৈ আছে? যে হিন্দুত্ববাদী যি বিদ্যালয়, মহৰ্ষি বিদ্যা মন্দিৰ, মহৰ্ষি বিদ্যা মন্দিৰ নামৰ মংগলদৈ হিন্দুত্ববাদী বিদ্যালয়ৰ কেম্পাছৰ ভিতৰত এই প্ৰশিক্ষণ লৈ আছে। যিখন অসমত ফেচবুকত এটা লাইন লিখাৰ কাৰণে মানুহক গ্ৰেপ্তাৰ কৰা হয়, যিখন অসমত কবিতা লিখাৰ কাৰণে মানুহক গ্ৰেপ্তাৰ কৰা হয়, যিখন অসমত এখন ডেগাৰ দেখুৱাই এনকাউণ্টাৰ কৰা হয়, ক্ষয় ক্ষয় মানুহক এনকাউণ্টাৰ কৰি মাৰি দিয়া হয়, যিখন অসমত মানুহে কথা ক'লেই বাক স্বাধীনতা নাই, কথা ক'লেই জেললৈ প্ৰেৰণ কৰে, তেনেকুৱা লাখ লাখ গোচৰ অসমত পঞ্জীভূত হৈছে। সেইখন অসমত আজি হিন্দুত্ববাদী শক্তিয়ে লোকচক্ষুৰ সন্মুখত মুকলিমূৰীয়াকৈ অস্ত্ৰৰ প্ৰশিক্ষণ লৈছে। অস্ত্ৰ মানে বন্দুকৰ প্ৰশিক্ষণ, অস্ত্ৰ মানে পিষ্টলৰ প্ৰশিক্ষণ, আৰু প্ৰশিক্ষণ লৈছে মানে একদম বিদ্যালয়ৰ চৌহদৰ ভিতৰত আৰু প্ৰচেষণ কৰি অস্ত্ৰৰ প্ৰশিক্ষণ লোৱা প্ৰদৰ্শন কৰা হৈছে। ইয়াৰ পাছতো আমি চৰকাৰক কোনো ব্যৱস্থা গ্ৰহণ কৰা দেখা নাই। গতিকে এই মুহূৰ্তত আমাৰ প্ৰথম আৰু প্ৰধান দাবীটো হ'ল যে যিসকলে প্ৰশিক্ষণ লৈছে তেওঁলোকক অনতি বিলম্বে প্ৰত্যেকজনক গ্ৰেপ্তাৰ কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে। যিবিলাকে প্ৰশিক্ষণ দিছে তেওঁলোকক গ্ৰেপ্তাৰ কৰাৰ ব্যৱস্থা গ্ৰহণ কৰাই নহয়, তেওঁলোকৰ ওপৰত UAPA নামৰ আইনখন লগোৱাৰ ব্যৱস্থা কৰিব লাগে। 153A, 153AA IPC-ৰ এই দুইটা ছেকশ্যন লগোৱাৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে। তেওঁলোকক চিৰকালৰ কাৰণে বন্দী কৰাৰ, জেলত ৰখাৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে। যিখন বিদ্যালয়ত এই সহস্ত্ৰ প্ৰশিক্ষণৰ কাৰ্যসূচী গ্ৰহণ কৰা হৈছে সেই বিদ্যালয়খন চিৰকালৰ কাৰণে বন্ধ কৰি দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে।
যিখন জিলাত এই প্ৰশিক্ষণৰ কাৰ্যসূচী লৈছে তাৰ এছ পিজনক অনতি বিলম্বে ছাসপেণ্ড কৰাৰ ব্যৱস্থা কৰিব লাগে, অসমৰ ডিজিপিৰ ওপৰত একচন ল'ব লাগে, ছাসপেণ্ড কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে, আৰু অসমৰ গৃহমন্ত্ৰী হিচাপে অসমৰ মুখ্যমন্ত্ৰীয়ে অনতি বিলম্বে পদত্যাগ কৰিব লাগে। এয়া অকল ৰাইজৰ দলৰ দাবী। যদি দেশত যদি সঁচাকৈ আজি গণতন্ত্ৰ আছে, আজি যদি চৰকাৰে নিজেই হিন্দু সাম্প্ৰদায়িক শক্তিবিলাকক অস্ত্ৰ প্ৰশিক্ষণ দিয়া নাই, মৌলবাদী শক্তিবিলাকক যদি পৃষ্ঠপোষকতা কৰা নাই, দেশৰ ঐক্য আৰু সংহতি আৰু দেশৰ সাৰ্বভৌমত্ব যদি সঁচাকৈ ধ্বংস কৰিব খোজা নাই, তেতিয়াহ'লে অনতি বিলম্বে অকণমানো দেৰি নকৰাকৈ এই সন্ত্ৰাসবাদী শক্তিবিলাকক গ্ৰেপ্তাৰ কৰাৰ ব্যৱস্থা কৰিব লাগে। আমি শুনিছিলোঁ যে অসমৰ মুখ্যমন্ত্ৰীজনে মণিপুৰত গৈ কুকি উগ্ৰপন্থী সংগঠনৰ লগত চুক্তি কৰি নিৰ্বাচনত ভোট আদায় কৰিবৰ কাৰণে ব্যৱস্থা লৈছিলে। তাত বিজেপিৰ কেন্দ্ৰীয় মুখপাত্ৰ জড়িত বুলি আমি শুনিবলৈ পাইছিলোঁ। তাৰ ডকুমেণ্ট, তাৰ তথ্য পাতি ৰাজহুৱা হৈছিলে। তাৰ বিৰুদ্ধে অসমৰ বিৰোধী ৰাজনৈতিক দলবিলাকে ৰাষ্ট্ৰপতিৰ ওচৰত স্মাৰকপত্ৰ প্ৰদান কৰিছিলে। এতিয়া দেখা গ'ল যে সেই মুখ্যমন্ত্ৰীৰ কাৰ্যকালত অসমত হিন্দু মৌলবাদী শক্তিয়ে চৰকাৰৰ পৃষ্ঠপোষকতাত, চৰকাৰৰ গৃহ বিভাগৰ নাকৰ সন্মুখত এনেকৈ বন্দুক আৰু পিষ্টলৰ প্ৰশিক্ষণ গ্ৰহণ কৰি আছে। এইটোৱে কি সূচাইছে? এইটোৱে সূচাইছে যে অচিৰে আমাৰ ৰাজ্যখনত ধৰ্মৰ নামত সংঘাত লগোৱা হ'ব, আমাৰ ৰাজ্যখনত মণিপুৰ সদৃশ পৰিৱেশ সৃষ্টি কৰা হ'ব, আমাৰ ৰাজ্যখনত মণিপুৰ সদৃশ সৃষ্টি কৰি দুটা ধৰ্মৰ মাজত, দুটা জাতিৰ মাজত, বিভিন্ন জাতি আৰু জনগোষ্ঠীৰ মাজত সংঘাত লগাই বিজেপি আৰু আৰ এছ এছে পোলাৰাইজেশ্যনৰ ৰাজনীতি কৰিব। এই কথা অতি স্পষ্ট হৈ গৈছে। ইমান দিন আমি শুনি আছিলোঁ যে মাদ্ৰাছাত, মছজিদত মুছলমান মৌলবাদী শক্তিবিলাকে এনেকৈ প্ৰশিক্ষণ লয়, বিজেপিয়ে এই কথা কৈ থকা আমি শুনিবলৈ পাইছিলোঁ। এতিয়া বিজেপি চৰকাৰে নিজেই উগ্ৰ হিন্দুত্ববাদী সংগঠনবিলাকক কেনেকৈ অস্ত্ৰ শস্ত্ৰ প্ৰশিক্ষণ দিয়াৰ পৃষ্ঠপোষকতা কৰিছে নেকি, এই প্ৰশ্নটো এতিয়া অত্যন্ত স্বাভাৱিক হৈ উঠিছে, এটা স্বাভাৱিক প্ৰশ্নত পৰিণত হৈছে। আৰু আমি সন্দেহ কৰিছোঁ যে এই হিন্দু মৌলবাদী সংগঠনবিলাকে অস্ত্ৰৰ প্ৰশিক্ষণ লৈ এদিন হয়তো ভাৰত ৰাষ্ট্ৰ দখল কৰিব। গতিকে এওঁলোক দেশৰ সাৰ্বভৌমত্বৰ কাৰণে শত্ৰু, দেশৰ সংবিধানৰ কাৰণে শত্ৰু, দেশৰ ঐক্য আৰু সংহতিৰ কাৰণে শত্ৰু, আৰু সেইকাৰণে অনতি বিলম্বে এই ঘটনাৰ ওপৰত কঠোৰতম ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে আমি চৰকাৰক আৰু কেন্দ্ৰীয় গৃহ বিভাগক আমি দাবী উত্থাপন কৰিছোঁ। এইটো অসমৰ ভয়ংকৰ ভৱিষ্যতৰ ইংগিত। এই ইংগিতে এইটোৱে প্ৰমাণ কৰিছে যে কেইদিনমানৰ ভিতৰত অসমত হিন্দু মুছলমানৰ সংঘাত লগোৱা হ'ব পাৰে। এইটোৱে ইংগিত বহন কৰিছে যে কেইদিনমানৰ পাছত হিন্দু খ্ৰীষ্টানৰ মাজত বা বিভিন্ন জাতি আৰু জনগোষ্ঠীৰ মাজত ভয়ানক সাম্প্ৰদায়িক সংঘাত, যিটো মণিপুৰত এতিয়া সংঘটিত হৈ আছে, তেনেকুৱা ধৰণৰ সংঘাত লগাবৰ কাৰণে ব্যৱস্থা কৰা কৈছে, মনে মনে অভিসন্ধি ষড়যন্ত্ৰ ৰচনা কৰা কৈছে। গতিকে এই হিন্দুত্ববাদী উগ্ৰপন্থী সংগঠনবিলাক আৰু মুছলিম মৌলবাদী উগ্ৰপন্থী সংগঠনবিলাক আৰু অন্যান্য যিমান এনেকুৱা উগ্ৰপন্থী সংগঠন আছে সকলোকে নিষিদ্ধ কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে। এনেকৈ মুকলিমূৰীয়াকৈ অস্ত্ৰ বন্দুকৰ প্ৰশিক্ষণ লোৱাৰ পাছতো যদি আজি ৰাষ্ট্ৰীয় বজৰং দলক নিষিদ্ধ ঘোষণা কৰা নহয়, তেতিয়াহ'লে বুজিবলৈ বাকী নাথাকিব যে এইটো চৰকাৰে এই প্ৰশিক্ষণৰ ব্যৱস্থা গ্ৰহণ কৰাইছে। আমি এই মুহূৰ্তত অসমৰ মুখ্যমন্ত্ৰীৰ গৃহমন্ত্ৰী হিচাপে তেখেতৰ পদত্যাগ দাবী কৰিলোঁ, এই ঘটনাৰ দায়িত্ব স্বীকাৰ কৰি অসমৰ ডিজিপি আৰু এছ পি দৰঙক অনতিবিলম্বে বৰ্খাস্ত কৰিবৰ কাৰণে দাবী উত্থাপন কৰিলোঁ। যিসকলৰ প্ৰশিক্ষণ লৈছে আৰু প্ৰশিক্ষণ দিছে তেওঁলোকক গ্ৰেপ্তাৰ কৰাৰ কাৰণে ব্যৱস্থা উত্থাপন কৰিলোঁ। স্কুল যিখনত এই ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে, যে প্ৰশিক্ষণ লোৱা হৈছে, সেই স্কুলখন চিৰকালৰ কাৰণে বন্ধ কৰি দিবৰ কাৰণে দাবী উত্থাপন কৰিলোঁ। আৰু লগতে আমি ৰাষ্ট্ৰীয় বজৰং দলক নিষিদ্ধ ঘোষণা কৰিবৰ কাৰণে দাবী উত্থাপন কৰিলোঁ। চৰকাৰে যদি এই দাবী মানি নলয়, তেতিয়াহ'লে সমগ্ৰ অসমবাসী ৰাইজে
এই ভয়াবহ ঘটনাবিলাকৰ বিৰুদ্ধে ঐক্যবদ্ধভাৱে মাত মাতিবৰ কাৰণে, ৰাজপথলৈ ওলাই আহিবৰ কাৰণে মই সমগ্ৰ অসমবাসী ৰাইজক আহ্বান জনাইছোঁ।